Welcome to my channel Khairul vlog. আশা কৰো আপোনালোকৰ সকলোৰে ভালেই মোৰ ভ্লগটো আজি ইয়াৰ পৰা আৰম্ভ কৰিছো যেহেতুকে আজি বতৰটো বৰ বেছি ভাল নহয় বৰষুণ দি থকা নাই ইয়াতে ৰাতিৰ ভাগত বকলক বৰষুণ দিছিলে তাৰ পিছত এতিয়া বৰ্তমানে বৰষুণ দি থকা নাই কিন্তু বহুত গৰমটো বহুত বেছি যেহেতু এটা অলপ মেঘামেঘি কৰি আছে সেইবাবে বহুত গৰমটো বহুত বেছি হোৱাৰ বাবে মানে অলপ শান্তি লাগে আৰু এইটো ৰদৰ গৰম আৰু এনেকৈ যিটো গৰম হয় এই বতৰত সেই গৰমটো সহ্য কৰাটো বহুত কঠিন ৰদৰ গৰমটো সহ্য কৰিবলৈ অলপ ভাল কাৰণ সেই গৰমটো আৰু এই গৰমটোৰ মাজত পাৰ্থক্য আছে এই গৰমটো যিটো ৰদ নেথাকি যিটো ডাৱৰীয়া হয় ডাৱৰীয়া বতৰত যিটো গৰম আহে সেই গৰমটোত মানুহৰ বহুত ক্ষতি হয় শৰীৰৰ সেইবাবে সেই গৰমটোৰ পৰা বাচি থাকিবলৈ বিচাৰোঁ বিচাৰিলে কি হ'ব এতিয়াতো ডিউটিলৈ যাবই লাগিব কাম কৰিবই লাগিব নহ'লে চলিব নোৱাৰি আজি পুৱা শুই উঠিলোঁ শুই উঠি আয়াৰ লগতে আৰম্ভ কৰিলোঁ দুআষে কথা পাতিলোঁ আয়াৰ লগত আৰু ভাত পানী খালোঁ খাই এতিয়া মই যাব ওলাইছোঁ ডিউটি আপোনালোকক লগ পাম আকৌ কিছু সময় পিছত মোৰ ৰুমত ৰাখিছোঁ চাৰিটা বাদগী চৰাই তাৰে এইটো এটা বাদগী চৰাই মই প্ৰথম সৰু পিঞ্জিৰাত ৰাখিছিলোঁ তথাপিও ভাল নালাগে সেইবাবে বাহিৰত উলিয়াই দিছোঁ আৰু বাহিৰত উলিয়াই দিয়াৰ পিছত সিহঁতে এনেকৈ আমালৈ চাই থাকে আৰু ভাল লাগে বহুত খোৱা বোৱাখিনি তেওঁলোকৰ যোগাৰ ৰাখিছোঁৱেই তাৰ মাজতো তেওঁলোকক দুই এবাৰ এনেকৈ কাষত ৰাখোঁ ভাল লাগে অলপ কিবা কৈ থাকে আৰু কি কয়তো নাজানো তেওঁলোকৰ ভাষাটো ক'ত বুজি পাম আমি তথাপিও লগত ৰাখিছোঁ ভাল লাগে অলপ চাই থাকিলেও কিবা এটা ভাল লাগে সিহঁতে অলপ কিবাকিবি কৈ থাকে সিহঁতৰ ভাষাতে সেইবোৰো শুনি ভাল লাগে যদিও বুজি নাপাওঁ মই এতিয়া যাব ওলাইছোঁ ৰাজধানী মছজিদৰ কাষলৈ মানে অলপ আগলৈ যাম তাত আছে হোটেল তেহজিব তেহজিবলৈ যাম আৰু তেহজিবত অলপ কিবা নাস্তা অলপ কৰিম কৰি পেলাই আহিম গতিকে বলক তাতেনো কি আছে চাওঁ আৰু খাই আহিম আপোনালোকক দেখিব আমি কি খাওঁ আপোনালোকক নিশ্চয় দেখুৱাবলৈ চেষ্টা কৰিম আৰু কেতিয়াবা তালৈ আহিব পাৰিব সেইকাৰণে আপোনালোকক অলপ দেখুৱাই দিওঁ আৰু মোৰ এই ভিডিঅ'টো মজা হ'বলৈ গৈ আছে আৰু আপোনালোকে চাব মই গৈ আছোঁ হোটেল তেহজিবলৈ তেহজিব আছে ৰাজধানী মছজিদৰ অলপ আগত আছে গতিকে অলপ মোৰ লগত হোটেল তেহজিব মই আহি পালোঁ হোটেল তেহজিবলৈ আৰু এইখন হোটেল তেহজিব হয় আৰু ইয়াৰে ভিতৰৰ দৃশ্যটো ভাল লাগে বহুত সেইবাবে ইয়াতে আজি আহাৰ গ্ৰহণ কৰিম বুলি আহিলোঁ মোৰ লগত মোৰ দাদা আহিছে
1 minute hoy bol মই আহি পালো হোটেল টেহজিব এতিয়া খাইবোৰ ওলাইছো এখন টেহজিব হয় এতিয়া অলপ পিছত অলপ আগলৈ খোজ আহি যাম ইফালে ঘৰলৈ যাম কেতিয়াবা যদি আপোনালোকে ডিনাৰ পাৰ্টি কৰিম বুলি ভাবে তেনেহ'লে আহিব পাৰে হোটেল টেহজিবলৈ এইখন হয় টেহজিব গ'ল মই অলপ আগতে আহি ৰুম পালোহি আৰু এতিয়া আমাৰ আইৰাও খাৰে আছে এতিয়ালৈকে খোৱা নাই আৰু আমাৰ টিভিত চলি আছে এতিয়া কি মনোজ ভাই ব্লগ চলি আছে আৰু দেখিবলৈ পাব পাপু আৰু পূজা আছে মনোজ ভাই মাছৰ ব্লগ এটা চলি আছে সেইটো আমাৰ মদ চাই আছে বৰ্তমানে আৰু মনোজ ভাই ব্লগে চলি আছে আমাৰ টিভিত মানে আমাৰ ৰুমত মনোজ ভাই ভিডিঅ' চাই ভালেই পায় গতিকে তেওঁলোকে চায় আৰু ময়ো চাওঁ মাজে মাজে মনোজ ভাই ভিডিঅ' ভাল লাগে অলপ এণ্টাৰটেইন হয় আৰু লগতে মই বহুত ভালো পাওঁ তেখেতৰ ভিডিঅ' চাই আৰু আইৰাই বহুত চাই থাকে কাৰণ তেখেতৰ কথা বতৰাখিনি অলপ ভাল লাগে সেইবাবে আমি চাওঁ আজি গৈছে 11 আৰু আমাৰ ঘড়ীত 11 বাজি পাৰ হৈছে 11:30 বাজিব আৰু বেছি সময় নাই বাজিবলৈ আৰু এইখন বৰ্ণমালা মই আনিছিলোঁ দোকানৰ পৰা আনিছিলোঁ আইৰাৰ বাবে আইৰা মাই যিহেতুকে দুই এটা কথা ক'বলৈ ধৰিছে সেইবাবে আনিছোঁ আৰু ইয়াকে দেখুৱাই শিকাব লাগিব লাহে লাহে যিহেতুকে প্ৰথম শিক্ষক মাক দেউতাকে হয় সেইবাবে আমি নিশ্চয় চেষ্টা কৰিম আইৰা মাক ইয়াৰ পৰা শিকাবলৈ চেষ্টা কৰিম শিকাই দিয়া মোক সেইটো কি বস্তু অঁ শিকাই দিয়া অঁ অঁ সেইটো কি গৰু হে বহুত গৰম ৰুমটোৰ ভিতৰত তথাপিও মানে এনেকৈ শুব লাগিব আৰু গৰম যদিও আজি বৰষুণ ধৰিছিল কিন্তু বৰষুণ তেনেকৈ নাহিল অলপমান বৰষুণ আহিল সেই বৰষুণত গৰমটো ক'তনো কমিব নকমিলেই আৰু যিখিনি গৰম আছে সেইখিনিৰে এতিয়া চলিব লাগিব ভিতৰত আছে ঘৰৰ ৰুমৰ ভিতৰতো অলপ গৰমটো আছেই বাহিৰত যদিও অলপ চেঁচা পৰিছে কিন্তু ভিতৰত যিহেতু বতাহটো ইমান নুসুমায় সেইবাবে কি হৈছে ভিতৰত গৰমটো থাকেই আৰু এইকেইটা দিন গৰম বহুত বেছিয়ে কিন্তু যদিও বৰষুণ কালি আৰু তাৰ আগৰ দিনাখন বৰষুণ হৈছিল বেলেগত হৈছে কিন্তু আমাৰ গুৱাহাটীত ইয়াতে হোৱা নাই সেইবাবে মানে গৰমটো বহুত বেছি পৰিমাণে বাঢ়ি আছে আৰু লাহে লাহে বাঢ়ি যাব ধৰিছে তথাপি আছোঁ এডজাষ্ট কৰি গৰম হ'লেও ফেন লগাই কৰি হ'লেও তেনেকৈ সময় পাৰ কৰিছোঁ উপায় নাই ফেন দুখনকৈ আছে ওপৰত ইয়াত আৰু সেই দুখন ফেনেৰে বৰ্তমানে ঘৰ ৰুমটো চেঁচাটো নহয়েই আমি যেনে তেনে শুব পাৰোঁ আৰু ৰুমটোৰ ভিতৰত আৰু আপোনালোকে জানেই গৰম মানে কেনেধৰণৰ গৰম আৰু দিনৰ ভাগত ৰ'দৰ গৰমটো থাকে আৰু ৰাতিৰ ভাগত ৰুমটো এটা গৰম উষ্ণতা এটা থাকে ৰুমৰ ভিতৰত সেই ৰুমৰ ভিতৰৰ উষ্ণতাটো কি হয় সেইবাবে গৰমটো ৰুমৰ ভিতৰত বেছি হয় আৰু বাহিৰৰ ভাগত বতাহটো চলি থাকে মানে কি হয় ইফালে ইফালে সিফালে চলি থাকে সেইবাবে বতাহটো কি হয় জলবায়ুটো তাত চেঁচা হয় আৰু আমাৰ ভিতৰৰ জলবায়ুটো গৰম হৈ থাকে কাৰণ ইয়াতে বতাহটো ইফালে সিফালে যাব নোৱাৰে ভিতৰতে থাকে ভিতৰৰ বতাহ সেইবাবে গৰম আৰু গৰমৰ দিনটো গৰমেই পৰিব তাৰ মাজতে আমি থাকিব লাগিব এনেকৈ এডজাষ্ট কৰি গতিকে আশা কৰোঁ সকলোৰে ভাল আৰু আকৌ লগ পাম পুনৰ এটা ভিডিঅ'ত মোৰ আগৰটো ভিডিঅ'ত নিশ্চয় আপোনালোকক লগ পাম আৰু ভাল লাগিব লগ পালে ধন্যবাদ